নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৰে ভালনে? আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক যিটো ভেকেঞ্চি বিষয়ে ক'ম, সেই ভেকেঞ্চিটো প্ৰকাশিত হৈছে আছাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটেৰিয়েটৰ পৰা ভেকেঞ্চিখিনি প্ৰকাশিত হৈছে। ইয়াতে কেনেকুৱা ধৰণৰ ভেকেঞ্চি খালী হৈছে সকলোখিনি ডিটেইলছ মই ভিডিঅ'টোত আপোনালোকক জনাই গৈ থাকিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, সম্পূৰ্ণৰূপে চাব, তেতিয়াহ'লে আপোনালোকে গোটেইখিনি গম পাব। লগতে কেনেকৈ এপ্লাই কৰিব লাগে সকলোখিনি আবেদন প্ৰক্ৰিয়াৰ বিষয়েও মই ভিডিঅ'টোত আপোনালোকক জনাই দিম। আপোনালোকে চাই গৈ থাকিব। ইয়াতে প্ৰথমতে মই আপোনালোকক ভেকেঞ্চি কেইটা দেখাই দিছোঁ। ভেকেঞ্চি কেইটা কি হ'ব। প্ৰথম ভেকেঞ্চি হ'ব আণ্ডাৰ ছেক্ৰেটাৰী, তাৰপিছত এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰ, এছিষ্টেণ্ট লেংগুৱেজ অফিচাৰ, তাৰপিছত আছে ষ্ট'ৰ অফিচাৰ, ষ্টেন'গ্ৰাফাৰ গ্ৰেড 2, ষ্টেন'গ্ৰাফাৰ গ্ৰেড L, তাৰপিছত লোৱাৰ ডিভিজন এছিষ্টেণ্ট, LDA, তাৰপিছত LDA কাম প্ৰুফ ৰিডাৰ, তাৰপিছত ট্ৰেন্সলেটৰ, তাৰপিছত WWO, তাৰপিছত ষ্টেন'গ্ৰাফাৰ গ্ৰেড 3, তাৰপিছত টাইপিষ্ট, তাৰপিছত টেপ ৰেকৰ্ডিষ্ট, এইবিলাকৰ ভেকেঞ্চি হ'ব। ইয়াতে আপোনালোকৰ চেলেৰি খুব ধুনীয়া দিব। আপোনালোকে নিজেই দেখিছে আপোনালোকৰ চেলেৰিবিলাক 30,000ৰ পৰা আৰম্ভ হ'ব। গ্ৰেড পে'বিলাকো ধুনীয়া আৰু ইয়াতে ৰিজাৰ্ভেশ্যনবিলাক দিয়া হৈছে পোষ্ট ৱাইজ কি STৰ কাৰণে আছে, তাৰপিছত ST প্লেনৰ কাৰণে আছে, OBCৰ কাৰণে আছে। টোটেল ইয়াতে 30টা ভেকেঞ্চি খালী হৈছে। 30টা ভেকেঞ্চিৰ কাৰণে তেওঁলোকে এই এডভাৰটাইজমেণ্টটো প্ৰকাশিত কৰিছে। আপোনালোকে ডিটেইলছ চাই ল'ব পাৰিব এবাৰ ভেকেঞ্চিকেইটা ক'ৰ বাবে আছে। ইউআৰৰ বাবে বেছিখিনি আছে ভেকেঞ্চি, আপোনালোকে দেখিব পাৰিছে। ইউআৰ কেটেগৰীৰ বাবে বেছিখিনি ভেকেঞ্চি খালী আছে, য'ত আপোনালোকে সকলোৱে আবেদন কৰিব পাৰিব। LDৰ ক্ষেত্ৰতো ইউআৰৰ বাবেই আছে, টাইপিষ্টৰ ক্ষেত্ৰতো ইউআৰৰ বাবেই আছে। গতিকে ভেকেঞ্চিকেইটা চাই ল'লে। এতিয়া কোৱালিফিকেশ্যনখিনি মই কৈ দিওঁ। আণ্ডাৰ ছেক্ৰেটাৰী ৰিজাৰ্ভ ফৰ STৰ বাবে হ'ব এইটো। ইয়াতে আপোনালোকৰ কি হ'ব লাগিব, গ্ৰেজুৱেশ্যন হ'ব লাগিব আৰ্টছ ছায়েন্স নাইবা কমাৰ্চৰ ক্ষেত্ৰত, আৰু আপোনালোকৰ বেচেলাৰ ডিগ্ৰী থাকিব লাগিব ল ক্ষেত্ৰত, আৰু 2 বছৰ এটা অভিজ্ঞতা বিচাৰিছে। এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰৰ ক্ষেত্ৰতো মাষ্টাৰ ডিগ্ৰী হ'ব লাগিব। ইংলিছ, এছামিছ, ছ'চিয়লজি, হিষ্ট্ৰীৰ ক্ষেত্ৰত আপোনালোকৰ 60% থাকিব লাগিব বুলি কোৱা হৈছে। আৰু ইয়াতে যিকোনো ইউনিভাৰ্চিটিৰ পৰা আপোনালোকে কৰা হ'লেই হ'ব বুলি কৈছে। আৰু আপোনালোকৰ ইংলিছ, এছামিছ লেংগুৱেজখিনি জানিব লাগিব। তাৰপিছত এছিষ্টেণ্ট লেংগুৱেজ অফিচাৰ, তাৰপিছত ইয়াৰে ক্ষেত্ৰত আপোনালোকৰ দিছে মাষ্টাৰ ডিগ্ৰী ইংলিছৰ এছামিছ 60% মাৰ্কছ থাকিব লাগিব জেনেৰেল OBC হ'লে, আৰু 55% থাকিব লাগিব SC ST, আৰু ST হিলৰ কাৰণে অনলি 50% থাকিব লাগিব। ইয়াতে ইংলিছ, এছামিছ জানিব লাগিব। ষ্ট'ৰ অফিচাৰ নন গেজেটেড পোষ্টৰ বাবে গ্ৰেজুৱেট কৰা হ'ব লাগিব আৰ্টছ ছায়েন্স নাইবা কমাৰ্চৰ কাৰণে। ইয়াতে আপোনালোকৰ জেনেৰেল হ'লে 55% মাৰ্কছ লাগিব, OBC হ'লে আপোনালোকৰ 50, ST প্লেনৰ ক্ষেত্ৰত 45 লাগিব আপোনালোকৰ। তাৰপিছত আৰু ইয়াতে 1 ইয়াৰৰ ডিপ্ল'মা ক'ৰ্চ নাইবা ডিগ্ৰী ক'ৰ্চ হোটেল মেনেজমেণ্টৰ কৰা হ'ব লাগিব, আৰু 6 মহীয়া কম্পিউটাৰ ক'ৰ্চ এটা আপোনালোকৰ কৰা হ'ব লাগিব ইয়াতে বুলি কৈছে। তাৰপিছত আহিলে ষ্টেন'গ্ৰাফাৰ গ্ৰেড 2 ইংলিছৰ ক্ষেত্ৰত। ইয়াতে আপোনালোকৰ বেচেলাৰ ডিগ্ৰী আৰ্টছ ছায়েন্স নাইবা কমাৰ্চ হ'ব লাগিব। একেখিনি পাৰ্চেণ্টেজ এবাৰ কৈ দিছোঁৱেই। আৰু আপোনালোকৰ ষ্টেন'গ্ৰাফিৰ ক্ষেত্ৰত 120 ৱৰ্ডছ পাৰ মিনিট কৰা হ'ব লাগিব। ITI ইন আছামৰ পৰা কৰা হ'ব লাগিব। গভৰ্ণমেণ্ট, চেণ্ট্ৰেল গভৰ্ণমেণ্টেই হওক বা ষ্টেট গভৰ্ণমেণ্টেই হওক। তাৰপিছত আপোনালোকৰ কম্পিউটাৰ নলেজ থাকিব লাগিব। ষ্টেন'গ্ৰাফাৰ গ্ৰেড 2 লেংগুৱেজৰ ক্ষেত্ৰত আপোনালোকে বেচেলাৰ ডিগ্ৰী হ'ব লাগিব ইয়াতে। আৰু আপোনালোকৰ এছামিছ ষ্টেন'গ্ৰাফি, এছামিছ লেংগুৱেজৰ ষ্টেন'গ্ৰাফিটো আপোনালোকৰ কিমান হ'ব লাগিব, 100 ৱৰ্ড পাৰ মিনিট হ'ব লাগিব বুলি কোৱা হৈছে। কম্পিউটাৰ নলেজ লাগিব ইয়াতে। লোৱাৰ ডিভিজন এছিষ্টেণ্টৰ ক্ষেত্ৰত আপোনালোকক কৈ দিছোঁ। ইয়াতে এলিজিবিলিটি লাগিব, বেচেলাৰ ডিগ্ৰী লাগিব আৰ্টছ ছায়েন্স নাইবা কমাৰ্চৰ ক্ষেত্ৰত, আৰু আপোনালোকৰ 6 মহীয়া কম্পিউটাৰ ক'ৰ্চ এটা কৰা হ'ব লাগিব বুলি কৈছে। তেতিয়াহ'লে আপোনালোকে লোৱাৰ ডিভিজন এছিষ্টেণ্টৰ ক্ষেত্ৰত আবেদন কৰিব পাৰিব। তাৰপিছত LDA কাম প্ৰুফ ৰিডাৰৰ ক্ষেত্ৰত আপোনালোকৰ বেচেলাৰ ডিগ্ৰী হ'ব লাগিব, ইংলিছ আৰু এছামিছ এটা আপোনালোকৰ ছাবজেক্ট হিচাপে থকা হ'ব লাগিব বুলি কৈছে। আৰু 6 মহীয়া কম্পিউটাৰ ডিপ্ল'মা ক'ৰ্চ কৰা হ'ব লাগিব এই ক্ষেত্ৰত আপোনালোকৰ, তেতিয়াহ'লে আবেদন কৰিব পাৰিব। 6 মহীয়া ক'ৰ্চ চবে আজিকালি কৰা থাকেই কম্পিউটাৰ ক'ৰ্চ, তেতিয়াহ'লে পাৰিব। তাৰপিছত ট্ৰেন্সলেটৰৰ ক্ষেত্ৰত বেচেলাৰ ডিগ্ৰী লাগিব আপোনালোকৰ, অনাৰ্ছ থাকিব লাগিব ইংলিছ নাইবা এছামিছত আপোনালোকৰ, আৰু 6 মহীয়া কম্পিউটাৰ ক'ৰ্চ কৰা হ'ব লাগিব ইয়াতে। তাৰপিছত আহিল ৱাটচ এণ্ড ৱাৰ্ড অফিচাৰ WWO, ইয়াতে বেচেলাৰ ডিগ্ৰী লাগিব ছায়েন্স, আৰ্টছ নাইবা কমাৰ্চত, 6 মহীয়া কম্পিউটাৰ ক'ৰ্চ কৰা হ'ব লাগিব বুলি কৈছে। NCC চাৰ্টিফিকেট থকা হ'ব লাগিব বুলি কৈছে। তাৰপিছত ষ্টেন'গ্ৰাফাৰ গ্ৰেড 3ৰ ক্ষেত্ৰত আপোনালোকে হাই ছেকেণ্ডাৰী পাছ কৰা হ'ব লাগিব ইয়াতে, আৰু আপোনালোকে ষ্টেন'গ্ৰাফি ক'ৰ্চ কৰা হ'ব লাগিব ITI যিকোনো এছাম নাইবা গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা কৰা হ'ব লাগিব বুলি কৈছে ইয়াতে। কম্পিউটাৰ নলেজ আপোনালোকৰ ইয়াতে লাগিব। টাইপিষ্টৰ ক্ষেত্ৰত আপোনালোকৰ HSC হাই ছেকেণ্ডাৰী পাছ কৰা হ'ব লাগিব, HS পাছ কৰা হ'ব
লাগিব 6 মহীয়া কম্পিউটাৰ ডিপ্লোমা কোৰ্স কৰা হলে আবেদন কৰিব পাৰিব ইয়াতে আপোনালোকে তাৰপিছত টেপ ৰেকৰ্ডিষ্টৰ ক্ষেত্ৰত আপোনালোকৰ বেচেলাৰ ডিগ্ৰী লাগিব ইন সাউন্ড ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত আৰু আপোনালোকৰ এক্সপিৰিয়েন্স লাগিব ইয়াতে ৱৰ্ক এক্সপিৰিয়েন্স বিচাৰিছে 6 মহীয়া কম্পিউটাৰ কোৰ্স কৰা হ'ব লাগিব এজৰ ক্ষেত্ৰত 21 বছৰৰ পৰা 38 বছৰলৈকে দিছে যদিও ৰিলেক্সেশ্যন ইয়াতে থাকিব আপোনালোকে OBC হলে ইয়াতে 38ৰ লগত আপোনালোকে এটা 3+ কৰি দিব SC ST হলে এটা 5+ কৰি দিব ইয়াতে মোড অফ সিলেকশন হ'ব ইয়াতে আপোনালোকৰ সিলেকশন প্ৰক্ৰিয়াটো কেনেকুৱা হ'ব কৈ দিছো ইয়াতে আপোনালোকৰ মেৰিট বেচিছৰ ওপৰত শৰ্টলিষ্টেড কৰিব ক্যান্ডিডেটখিনি আৰু শৰ্টলিষ্ট ক্যান্ডিডেটখিনি ৰিটেন এক্সামিনেশ্যনৰ কাৰণে মাতিব ইয়াতে আপোনালোকৰ ৰিটেন এক্সামিনেশ্যনটো 100 মাৰ্কছৰ হ'ব লগতে যদি ষ্টেনোগ্ৰাফাৰ পোষ্টৰ কাৰণে আবেদন কৰে তেতিয়া হলে আপোনালোকৰ স্পীড টেষ্টটো চাব ইয়াতে আপোনালোকে কিমান মিনিটত কিমান ৱৰ্ড টাইপ কৰিব পাৰে গতিকে সেই হিচাপত হ'ব সিলেবাসটো চাই ল'ব আপোনালোকে সিলেবাসখিনি ইয়াতে আন্ডাৰ সেক্ৰেটাৰীৰ ক্ষেত্ৰত সিলেবাস কি হ'ব তাৰপিছত এসিস্ট্যান্ট অফিচাৰৰ ক্ষেত্ৰত কি হ'ব এসিস্ট্যান্ট ল্যাঙ্গুৱেজৰ ক্ষেত্ৰত কি হ'ব ষ্ট'ৰ অফিচাৰ ষ্টেনোগ্ৰাফাৰৰ ক্ষেত্ৰত কি হ'ব লোৱাৰ ডিভিজন ক্লাৰ্কৰ ক্ষেত্ৰত এসিস্ট্যান্টৰ ক্ষেত্ৰত কি হ'ব ট্ৰান্সলেটৰৰ ক্ষেত্ৰত WWOৰ ক্ষেত্ৰত কি হ'ব গতিকে এইখিনি আপোনালোকে চাই ল'ব পাৰিব সিলেবাসখিনি গতিকে তাৰ ভিতৰত আপোনালোকে সিলেকশন হ'ব এতিয়া এপ্লাই কেনেকৈ কৰিব এপ্লাই কৰিবৰ কাৰণে আপোনালোকে কেনেকৈ কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম পাৰ্ট 9 আসাম গেজেটৰ যি পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্ম আছে সেই ফৰ্মখনৰ জৰিয়তে আবেদন কৰিব লাগিব সেই ফৰ্মখন আপোনালোকে যদি ক'ত পায় কেনেকৈ পায় এই বিষয়ে নাজানে মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ আপোনালোকে তাৰ পৰা গৈ ডাউনলোড কৰি ল'ব পাৰিব লগতে তাতে মই ভিডিঅ'ৰ লিংক দি দিছোঁ কেনেকৈ ফিল আপ কৰিব লাগে আপোনালোকে চাই ল'ব পাৰিব ইয়াতে সেইখন ফিল আপ কৰি ল'ব তাৰপিছত আৰু কি কি ডকুমেণ্ট লাগিব দি দিছোঁ মই ইয়াতে আপোনালোকৰ চাই ল'ব পাৰিব এজ প্ৰুফৰ কাৰণে আপোনালোকৰ সাৰ্টিফিকেট লাগিব বাৰ্থ সাৰ্টিফিকেট নাইবা HSLC এডমিট কাৰ্ড লাগিব 2 কপি আপোনালোকৰ পাছপোৰ্ট সাইজ কালাৰ ফটোগ্ৰাফ লাগিব তাৰ পিছত আপোনালোকৰ সাৰ্টিফিকেট লাগিব মিনিমাম কোৱালিফিকেশ্যন যিখিনি আছে তাৰ সাৰ্টিফিকেট লাগিব এমপ্লয়মেন্ট এক্সচেঞ্জৰ সাৰ্টিফিকেট আপোনালোকৰ সাৰ্টিফিকেটখন লাগিব তাৰ পিছত সেলফ এড্ৰেছ থকা এনভেলপ এটা লাগিব পোষ্টেল ষ্টাম্প কৰা হ'ব লাগিব ইয়াৰ বাবে আপোনালোকে আৰু আপোনালোকে এনভেলপটো লিখিব লাগিব ইয়াতে এড্ৰেছটো দি দিছে Secretary Assam Legislative Assembly Secretary Dispur Guwahati 781006 ইয়ালৈকে আপোনালোকে পঠিয়াব লাগিব গোটেইখিনি আপোনালোকৰ ফিল আপ কৰি গোটেইখিনি আপোনালোকে ডকুমেণ্টখিনি আপোনালোকৰ দি দিব জেৰক্স কৰি কেনে তাৰ লগত গাঁঠি দিব পোষ্টেল এড্ৰেছৰ জৰিয়তেও দিব পাৰিব আৰু আপোনালোকে এপ্লিকেশ্যনখিনি তেওঁতে কৈ বক্সতো থৈ আহিব পাৰিব ক'ত থৈ আহিব পাৰিব দা অফিচ অফ দ্য সেক্ৰেটাৰী আসাম লেজিসলেটিভ এছেম্বলি দিছপুৰ গুৱাহাটী 6 আসাম তাতে গৈ আপোনালোকে তাৰে যি ড্ৰপ বক্স আছে তাতে গৈ আপোনালোকে থৈ আহিব পাৰিব গভৰ্ণমেণ্ট সাৰ্ভিসলৈ NOC ৰে এপ্লাই কৰিব লাগিব বুলি কোৱা হৈছে ইয়াতে গতিকে ইয়াৰ বাবে লাষ্ট ডেট হৈছে জুলাই মাহৰ 14 তাৰিখ জুলাই মাহৰ 14 তাৰিখলৈকে আপোনালোকে আবেদন কৰিব পাৰিব এই সম্পৰ্কত আপোনালোকে কিবা যদি সুধিবলগীয়া থাকে তেতিয়াহ'লে আপোনালোকে মোক সুধিব পাৰিব কমেন্ট বক্সত সুধি ল'লে হ'ব আৰু আবেদন নকৰাকৈ একেবাৰে নাথাকিব যিমান পাৰে বন্ধুবৰ্গৰ মাজত সিমান শ্বেয়াৰ কৰিব খুব ধুনীয়া চাকৰি হয় খুব ধুনীয়া ভেকেন্সি ইয়াতে খালী হৈছে গতিকে আজি ভিডিঅ'টো ইমানখিনি আছিল যদি ভিডিঅ'টো এতিয়ালৈকে চাইছে নিশ্চয় ভালভাৱে চাই আছে এটা লাইক কৰি দিব একেবাৰে নাপাহৰিব চেনেলটো যদি এতিয়াও সাবস্ক্ৰাইব কৰে সোনকালে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আজিলৈ ইমানখিনি আছিল ধন্যবাদ